নমস্কাৰ, ৰান্ধনীয়াৰী ব্লগ চেনেললৈ প্ৰথমে সকলোকে স্বাগতম জনালোঁ। বিন ৰেচিপি সকলোৱে বনাব জানে নহয় জানো। আজি মই কেনেদৰে বনালোঁ অলপ দেখুৱাব বিচাৰিছোঁ। বিন মই এনেদৰে কাটি লৈছোঁ আৰু লগত মিডিয়াম চাইজৰ আলু এটাও লগতে কাটি লৈছোঁ। আৰু ইয়াতে মই পিঁয়াজ লৈছোঁ, নহৰু লৈছোঁ, আলু লৈছোঁ, বিন লৈছোঁ আৰু বিলাহী এটা লৈছোঁ সৰু চাইজৰ। নহৰুখিনি মই তেতেলীয়াই লৈছোঁ খুন্দনা। আৰু ইয়াতে সৰিয়হ গুটি, গোটা জিৰা, জলকীয়া পাউডাৰ, হালধি পাউডাৰ, ধনিয়া পাউডাৰ লৈ লৈছোঁ। আৰু কেৰাহীতে তেল দিলোঁ, সৰিয়হ গুটিখিনি দিলোঁ, লগতে জিৰা দিলোঁ আৰু লগত নহৰু তেতেলীয়াই লোৱা নহৰুখিনি দি দিলোঁ। পিঁয়াজ দিছোঁ, আলুখিনিও দি দিলোঁ। জলকীয়া 3টামান দি দিছোঁ, কেঁচা জলকীয়া। এয়া লগতে বিনখিনিও দি দিলোঁ। নিমখ দিলোঁ। এতিয়া 5 মিনিটমান ঢাকন মাৰি থওঁ। 5 মিনিটৰ পাছত আহিলোঁ, দিছোঁ জলকীয়া পাউডাৰ, হালধি পাউডাৰ, ধনিয়া পাউডাৰ আৰু অলপ সময় এনেকৈ লৰাই মিলাই ল'ম। এতিয়া লগতে বিলাহীখিনিও দি দিলোঁ। অলপ আকৌ লৰাই ল'ম। আৰু 10 মিনিটমান ঢাকন মাৰি আকৌ 10 মিনিটৰ পাছত আহি আকৌ লৰালোঁ। আকৌ ঢাকন মাৰিলোঁ। আঞ্জাখিনি আমাৰ সিজিলেই এইয়া আমাৰ বিন ৰেচিপি ৰেডি।